আজি আমি উপস্থিত হৈছোঁ উৰিষ্যাৰ বিখ্যাত পাত্ৰ চাৰি গাঁৱত। আমি যাৰ ঘৰলৈ আহিছোঁ তেখেত হৈছে আটাইতকৈ পুৰণি ব্যক্তি, যি বহু বছৰ ধৰি এই পৰম্পৰা অব্যাহত ৰাখিছে, আৰু তেখেতে একমাত্ৰ ব্যক্তি যি নেকি পাটৰ জেকেট বয়। তেখেতে তেখেতৰ পত্নী আৰু তেওঁৰেই এই কাম চলাই আছে। তেখেতে কৈছিল যে পিছৰ জেনেৰেশ্যনে এই কামটো নকৰে, কাৰণ অতি বেছি পৰিশ্ৰম আৰু সেইখিনি অনুপাতে পইচা নাই। এখন শাৰী উলিয়াওঁতে তেওঁলোকৰ কমেও 15 দিন সময় লাগে। মোৰ ভাল লাগিছে তাৰ কথাত। তেখেতে বাৰে বাৰে তেখেতে ফটো মাতি আছিল এবাৰ ফটো উঠিবলৈ আমাৰ কেমেৰাত। এই বয়সত তেওঁলোকৰ এটা চিন থাকি যায়। পাত্ৰ শব্দটো ব্যৱহাৰ কৰি আমি যদি পাত কওঁ, তেখেতে শাৰী বুই আছে আৰু আমি এতিয়া চাম তেখেতে কেনেকৈ শাৰী বৈ আৰু ইয়াৰ গাঁওখনৰ বিষয়ে তেখেতে আমাক অলপমান কথা ক'ব। কাপোৰ বৈ যোৱাৰ মাজে মাজে তেওঁ আমাক অনেক কথাই কৈ দিছিল, দুখ কৰিছিল, সেই ধৰণৰ সহায় তেওঁলোকে তেওঁলোকে নাপায়। পাত্ৰখনৰ পৰা ল'ৰা ছোৱালীক ফুৰিব নিবিচাৰে, একেবাৰেই নাজানে পাত্ৰ কাম কি, আৰু তেওঁৰ লাহে লাহে ফুৰি আহিছে, সকলো নোহোৱা হৈ আহিছে। লগতে কৈছিল যে এই যি শাল, সেইখনত তেওঁলোকে কোনো ধৰণৰ আধুনিকতাৰ ব্যৱহাৰ কৰা হোৱা নাই, কোনো আধুনিক পদ্ধতি ব্যৱহাৰ কৰা নাই, পৰম্পৰাগত যি চলি আহে তেওঁলোকে তাকেই অব্যাহত ৰাখিছে। সেয়া দেখিছে পাটৰ জেকেটটো, গেঞ্জিটো হৈছে নিশ্চয় দেখিছে আপোনালোকে, সেইটো কিন্তু অৰ্ডাৰ দিছে, অলপ পাছত নিবলৈ আহিব বুলি ক'লে আমাৰ। আমি একেই ফলটো ধৰা খটখট পাটৰ শব্দ, হয়তো আমাৰ শিল্পীসকলো শুৱালকুচিৰ সেই একেই অৱস্থা, একেই মনৰ বেদনা। কিন্তু মই জনাত শুৱালকুচি ঘটনাখনত বহুত আধুনিকতাৰ ব্যৱস্থা এতিয়া কৰা হৈছে। এয়া ডিজাইন সোসাইটি হ্যাঁ, যে শাড়ি আমরা তৈরি করতে হ্যাঁ, কিতনি জেনারেশন কিতনি লোক নে কি আপনার আপনা দাদা পরদাদা সে কিয়া হুয়া হ্যাঁ আমারা পরম্পরা সে আবি তক আয়া আব তক বাদ মে হম উসকি বাদ নেই করেগা হ্যাঁ 2-3 সাল মে হম লোক বন্ধ কর দেব আহা আর কাম নেই সে কর সকতে হ্যায় না তো এজ হো গিয়া 62 সাল হো গিয়া না আপনার 72 ইয়ার আছে লাগতা নেই 62 আচ্ছা আচ্ছা লাগতা নেই 3-4 সাল কাম করেন বাস उसको बहुत ताकत चाहिए वो काम वो ताकत वाला काम है अच्छा वो मेहनत का है बहुत मेहनत करना पड़ता है लेकिन शरीर में बह एनर्जी चाहिए वो तो है हाँ वो तो दो साल हो गए हो जाएगा तो हमारा एनर्जी भी कम हो जाता है होगा तो हम लोग कैसे काम करें नहीं कम नहीं होगा आपका एनर्जी और बढ़ेगा दूसरा कोई तो हमको कोई कुछ नहीं देता है गवर्नमेंट गवर्नमेंट कुछ नहीं देता है अच्छा उन लोगों की ओर से कुछ मिलता नहीं है ना ফটো উঠিবলৈ লাজ কৰিছিল তেখেতে পত্নীয়ে বাৰে বাৰে মতাৰ পাছত তেওঁ আহিছিল আমাৰ ওচৰলৈ, আমাৰ লগত একপি ফটো উঠিছিল। আতিথ্য তেওঁলোক অসমীয়া সমাজৰ দৰেই ভাল লাগিছিল তেওঁলোকক দেখি। ভগৱানে সদায় সুস্থ সবল কৰি ৰাখক এই দম্পতীদ্বয়ক, তেওঁলোকে অব্যাহত ৰাখক এই পৰম্পৰাক। আমি এজন দুভাষীৰো সহায় লৈছিলোঁ, সেইটো গিয়ে আতিথ্যত ভাল, তেওঁলোকৰ পৰম্পৰাগতভাৱে কথালৈ আমাক আপ্যায়ন কৰিছে ঠিক অসমীয়া সমাজৰ দৰে। এখেত আৰু এই দুজনী হাজবেণ্ড আৰু ৱাইফ তেওঁলোকে বৈ আছে, নেক্সট জেনেৰেশ্যনৰ পৰা নহ'ব বুলি কৈছে আৰু 3 বছৰ কৰিব। খুব গৰম কিন্তু আতিথ্য দেখি এনেকুৱা লাগিছে যেন অসমীয়া সমাজখনেই আচ্ছা। এয়া পিতা পুত্ৰ আৰু এয়া পত্নী। বাহিৰত প্ৰচণ্ড গৰম, গাঁওখন এৰি আহোঁতে মনটো কিবা সেমেকি উঠিছিল।